অ ককাইদেউ ফাগুনৰ আবেলি বলিয়া বতাহজাকে হঠাতে সকলো স্তব্ধ কৰি পেলালে বুকুখন কঁপি উঠিছিল ধুমুহাৰ সৈতে বহু যুগৰ পৰা যুঁজি ফাগুনৰ বলিয়া বতাহজাকত কেতিয়াও নাভাগৰা প্ৰিয় মানুহজন এক মুহূৰ্তৰ কাৰণে ভাগৰি পৰিছিল মই ভাগৰা নাই জীৱন নেহেৰুৱা মানুহজনে চকুমুদি শুই পৰিছিল বুকুখন বৰকৈ বিষাইছিল ককাইদেউ সকলোৱেও অৱশেষত ভাগৰি পৰিছিল মায়াবিনী ৰাতিৰ বুকুত আজি অমানিশা নামি আহিছিল তোমাকে সৰি তোমাকে বিচাৰি হেৰাই যাব খুজিছিল মোৰ বিষণ্ণতাৰ ৰাতিবোৰ যন্ত্ৰৰ দৰে কামৰ বোজা লৈ মানুহৰ বাবে কাম কৰি সহায় কৰি পোহৰ সিঁচি দি কত ৰজনী আন্ধাৰ পাৰ কৰি ভাগৰি পৰিব নোৱাৰো ককাইদেউ তয়েতো অগ্নিযুগৰ ফিৰিঙতি তয়েতো আমাৰ প্ৰাণ আমাৰ মান অসমীয়াৰ আবেগ অসমীয়াৰ সাহস তই থমকি ৰলে জাতিটো বৰ দুৰ্বল হৈ পৰিব ককাইদেউ তই কষ্ট পালে আঘাত পালে আমিবোৰেও বৰ কষ্ট পাওঁ স্তব্ধ হৈ পৰে বুকুখন অ ককাইদেউ তই আকৌ দিনবোৰ ৰাতি আৰু ৰাতিবোৰ দিন কৰি সুৰৰ মায়াজালত আমাক মতলীয়া কৰি তোল তুমি যেন হৃদয়ৰ মলয়া বতাহ গভীৰ এন্ধাৰৰ এমুঠি পোহৰ তুমি যেন আকাশৰ শুকুলা ঘোঁৰা দিঠকৰ এটি মিঠা হাঁহি হোৱা